এনি নলেজলৈ সকলোকে স্বাগতম জানাইছোঁ। এছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড ফ'ৰৰ ৰিজাল্ট যোৱাকালি ৰাতিয়ে ডিক্লেয়াৰ কৰিলে, কিন্তু এইটো আজি অৰ্থাৎ 18ত ডিক্লেয়াৰ কৰিব বুলি টুইট কৰিছিলে। সেইটো যিয়ে নহওক, এতিয়া বৰ্তমান লিংকটো ডাউন হৈ আছে। তো বহুতেই ৰিজাল্ট ল'লে যোৱাকালি, কিন্তু তাত কেইটামান ইছ্যু দেখা গৈছিলে। এই ইছ্যুকেইটা আপোনালোকৰ সৈতে আলোচনা কৰিব বিচাৰিছোঁ। এটা আছিলে, বহুকেইজনে কমেণ্ট কৰিছে যে মোৰ ৰিজাল্টটো উইথহেল্ড আহিছে। তো উইথহেল্ড ৰিজাল্ট জেনেৰেলি এই যিবিলাক জব ৰিলেটেড এক্সাম আছে এইবিলাকত নাহে, কিন্তু ইয়াতে কি কাৰণে আহিছে, যিসকলে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছিলে অৰ্থাৎ গ্ৰেজুৱেট হয় আৰু তেওঁলোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জত গ্ৰেজুৱেট বুলি ৰেজিষ্ট্ৰেশ্যন কৰিছিলে, আৰু তাৰপিছতো তেওঁলোকে গ্ৰেড ফ'ৰ যিটো এক্সাম হৈ গ'ল, ক্লাছ 8 লেভেল আৰু ক্লাছ 10 লেভেল দুইটাতে এপিয়াৰ হৈছে। তো তেওঁলোক কোৱালিফাইড নহয় কাৰণে তেওঁলোকৰ ৰিজাল্টবিলাক উইথহেল্ড বুলি আহিছে। উইথহেল্ড ডিউ টু নট ফুলফিলিং এলিজিবিলিটি কণ্ডিশ্যনছ অফ দ্য পোষ্ট এপ্লাইড ফ'ৰ এজ পাৰ এডভাৰ্টাইজমেণ্ট। অৰ্থাৎ SLRC ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনে বাৰে বাৰে এইটো স্পষ্টকৈ কৈছিলে যে গ্ৰেড ফ'ৰত এপ্লাই কৰিবলৈ হ'লে কেণ্ডিডেটজন গ্ৰেজুৱেট হ'ব নোৱাৰিব। তো যিসকল গ্ৰেজুৱেট হয় আৰু এমপ্লয়মেণ্ট এক্সেঞ্জৰ চাৰ্টিফিকেটখনত গ্ৰেজুৱেশ্যন কমপ্লিট বুলি লিখা আছে, তেওঁলোকে এই পোষ্টত এপ্লাই কৰিছে আৰু ৰিজাল্টবিলাক তেওঁলোকৰ ডিক্লেয়াৰ কৰা নাই বা উইথহেল্ড ৰাখিছে এইটো। সেইকাৰণে এইটো হৈছে, এইটো এটা কণ্ডিশ্যন আছিলে। আৰু বহুতেই ৰিজাল্টখিনি চাব পৰা নাই। তো ইয়াতে কিছুমান কেণ্ডিডেটছৰ ৰিজাল্ট চাইছিলোঁ, তাৰ ভিতৰত দুজনমানে পাছো কৰিছে এনেকুৱাকৈ। যেতিয়া লিংকটো পুনৰ এক্টিভেট হ'ব, তেতিয়া আপোনালোকে ইউজাৰ আইডি আৰু পাছৱৰ্ড এণ্টাৰ কৰাৰ পিছত এইদৰে ৰিজাল্টবিলাক চাব পাৰিব। তাত ৰোল নম্বৰ, এপ্লিকেশ্যন নম্বৰ, ফুল নেম, মাডাৰ্ছ নেম, জেণ্ডাৰ আৰু শেষত যিটো ৰিমাৰ্কছ কলম আছে ইয়াতে দেখিবলৈ পাব। যদি কোৱালিফাইড হৈছে কোৱালিফাইড বুলি আহিব, এইটো নট কোৱালিফাইড ফৰ দ্য নেক্সট লেভেল আছিলে। আৰু এই যিটো ৰিমাৰ্ক কলম দেখিছে তাত এই এনেকুৱা ধৰণৰ ৰিমাৰ্ক আহিছে, উইডেল ডিউ টু নট ফুলফিলিং এলিজিবিলিটি কণ্ডিশ্যন। তো এইখিনি কি কাৰণে হৈছে সকলোৱে বুজি পালে। আৰু এইখিনি আছিলে আপডেটছ। আৰু ইয়াৰ পিছত যদি কিবা নতুন আপডেটছ আহে গ্ৰেড 3 সম্পৰ্কে, তো তেতিয়া সেই সকলোবিলাক লাভ কৰি থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু DHS-ৰ এক্সামৰ বাবে যিসকলে প্ৰিপাৰেশ্যন কৰি আছে, তো আমি অলৰেডি বহুখিনি পুৰণি পেপাৰ ইতিমধ্যে আপলোড কৰি থৈছোঁ, সেইবিলাক চাই কিনে প্ৰিপাৰেশ্যন কৰি থাকক, অতি সোনকালে হয়তো এক্সামটো অনুষ্ঠিত হ'ব। তো এইবিলাক আপডেটছ লাভ কৰি থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ওচৰত থকা বেল বাটনটো দবাই ৰাখিবলৈ নাপাহৰিব। ধন্যবাদ।